তেখেতৰ লগত ডলফিন চাইলেন স্যার হয় হাইয়ে মাৰি চালে গম পাব খুব ভাল হাৰ্লি ডেভিডসন আছে এটা আপুনি হাৰ্লি ডেভিডসন লগাব পাৰে এইটো আৰু এইটো সাইজৰ তলৰ ইনফিৰিয়ৰ মেটিঅ নিউ মডেল যিবিলাক মেটিঅৰ আহিছে বৰ্তমান হান্টাৰ বাইকবিলাকৰ হান্টাৰ বাইকৰ এইবিলাক চাবগাৰ্ড হয় হয় হান্টাৰ লিখা আছে ৱেৰেন হেল্ল' গাইছ নমস্কাৰ মই ইমৰাণ স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ আৰু আজি কোনো ছেকেণ্ড হেণ্ড কাৰৰ ভিডিঅ' নহয় আৰু ছেকেণ্ড হেণ্ড বাইকৰ ভিডিঅ' নহয় আজি আহিছোঁ বাইকৰ ৱৰ্কশ্বপ এখনত য'ত আপুনি আপোনাৰ সপোনৰ বাইকখন আপোনাৰ ইচ্ছা অনুযায়ী মডিফাই কৰিব পাৰিব তো আহক আপোনালোকে যদি আহিব বিচাৰে তেতিয়াহ'লে বিজানগৰত আছে এই ডিলাৰখন মোৰ ডিলাৰৰ অৰ্ণাৰ দাদা আছে বিতুদা চবত অকল দাদা ইয়াতে কি কি বাইক মডিফাই কৰা হয় আমাৰ অকল ৰয়েল এনফিল্ডৰ কামেই কৰোঁ বেছিকৈ আমাৰ বেছিকেলি আমাৰ ৰয়েল এনফিল্ডৰ মডিফিকেশ্যনৰ পৰা ছাৰ্ভিচিঙৰ পৰা আদি কৰি গোটেইখিনি আমাৰ কাম ইয়াতে হয় আৰু মানে গোটেই ৰয়েল এনফিল্ডৰ যিমান এচেচৰিজ আছে জেনুইনৰ পৰা একদম আপোনাৰ নোনাৰী বাইক গোটেইখিনি আপুনি আমাৰ ইয়াতে পাই যাব পাৰ্টছ এভেইলেবল আছে আপোনাৰ জেনুইন পাৰ্টছৰ পৰা আপুনি নৰ্মেল পাৰ্টছলৈকে এভেইলেবল পাই যাব অকল আপুনি ৰয়েল এনফিল্ডৰে পাব কিন্তু বেলেগ নাপাব বেলেগ বাইকৰ নাপাব বেলেগ বাইকৰ নাপাব অ'কে আৰু ৰয়েল এনফিল্ড যদি মই মোৰ ৰয়েল এনফিল্ডখন যদি বেলেগ ধৰণে অলপ বনাব বিচাৰোঁ বেলেগ ধৰণে ষ্টাইলিছ কৰিম আপুনি যেনেকুৱা হাৰ্লি ডেভিডসন টাইপো বনাব পাৰে আমি চব কৰাই দিব পাৰিম হাৰ্লি ডেভিডসন টাইপ বনাই দিব পাৰিম এলয় বাগেৰা চবখিনি আমি চেঞ্জ কৰাই দিওঁ হেণ্ডেল বাৰৰ পৰা আদি কৰি গোটেইখিনি চেঞ্জ কৰাই পেলাই আমি মানে আপোনাৰ গাড়ীখনৰ আপোনাৰ এটা নতুন লুকছ এটা দিব পাৰিম আৰু গাড়ী নতুন লুকছ এটা দিব পাৰিম পুৰণা গাড়ী লৈ আপুনি 2012-13 গাড়ী লৈ আপুনি আমি নতুন লুকছ এটা বনাই পেলাই আপোনাক মানে বনাই দিব পাৰিম ৰয়েল এনফিল্ডখন হয় কিমানমান টকাৰ পৰা ষ্টাৰ্টিং হ'ব চাওক এলয় যদি লগায় আপুনি এলয় আপুনি এলয় হেণ্ডেল বাৰ এইবিলাক লগাই আপুনি 20,000 মানৰ ভিতৰত আপোনাৰ চিম্পুলখিনি হৈ যায় আৰু আৰু যদি চিম্পুলখিনি হৈ যায় আৰু যদি আপুনি টেংকি চেংকি চেঞ্জ কৰে বা আপুনি পিছৰ আপোনাৰ এলয়ৰ আপোনাৰ পিছৰ ঢোলটো আপোনাৰ ডাঙৰ লগায় আগৰ ঢোলটো সৰু লগায় হাৰ্লি ডেভিডসন টাইপ বনায় হয় তেতিয়াহ'লে আপোনাৰ মোটামুটি আপোনাৰ 50,000 মানৰ ওচৰা ওচৰি খৰচা হৈ যায় আৰু লেবাৰ চাৰ্জ থাকে কালাৰিং কৰা যায় গোটেইখিনি বস্তু আপোনাৰ নতুনকৈ আৰু মানে গাড়ীখন টোটেলি নতুন বনোৱা যায় মানে তো গাইছ মই গোটেইখিনি পাৰ্টছ পাই যাব ইয়াতে ৰয়েল এনফিল্ডত যদি আপোনালোকৰ ৰয়েল এনফিল্ড আছে মডিফাই কৰিম বুলি ভাবিছে যেনেকুৱা ধৰণে আপোনালোকে ষ্টাইলত কৰিব বিচাৰে সকলো ধৰণৰ কৰিব পাৰিব আৰু মই ভিডিঅ'ত দেখি আছে আপোনালোকে স্ক্ৰীণত দেখিছে মই কি ধৰণে মডিফাইড কৰা হয় বাইকবিলাক কেনেকুৱা কেনেকুৱা বাইক মডিফাইড কৰা হৈছে আপোনালোকে স্ক্ৰীণত দেখিছে মোৰ ভিডিঅ'ত এই ভিডিঅ'ত দেখাব আৰু মই বাইকৰ পাৰ্টছবিলাকৰ পাৰ্টছসমূহ দেখুৱাই দিছোঁ তো এলয়ৰ পৰা আপোনালোকে দেখিছে গোটেইখিনি পাৰ্টছ আপোনালোকে পাই যাব ইয়াতে চাইলেঞ্জাৰ পাইপ সজাই থোৱা আছে আচ্ছা কিবা যদি অনলি এটা বা দুটা বস্তু যদি চেঞ্জ কৰিব লাগে জাষ্ট মোৰ চাইলেঞ্জাৰ কৰি দিব পাৰে আপুনি মোৰ তাতে চাইলেঞ্চাৰ লেকাৰ হোলচেল পাব হয় দুই নম্বৰ কথা আপুনি 2 বছৰ ৱেৰেণ্টি পাব চব বস্তু দুই বছৰ ৱেৰেণ্টি পাব চাবগাৰ্ড আপুনি নতুন নতুন যিবিলাক গাড়ী আহিছে সেইবিলাক গাড়ীবিলাকৰ চাবগাৰ্ড আপোনাৰ যিবিলাক আছে সেইবিলাকতো আপুনি 2 বছৰ ৱেৰেণ্টি পাব আৰু ডিলাৰতে দেখিছোঁ হেলমেটৰ পৰা আদি কৰি বহুতখিনি বস্তু আছে বিতুদাৰ দোকানত তো আপোনালোকে যদি ল'ব বিচাৰে ছেফগাৰ্ড লাইন কৰি থোৱা আছে এইটো জাষ্ট এইখিনি জাষ্ট দোকানত ৰাখিছেহে আৰু আমাৰ ষ্টকত বহুত আছে আৰু নতুন এখন ষ্ট'ৰ আপুনি গৈ পাইছে ৰাইডাৰ চইচ বুলি এখন নতুন ষ্ট'ৰ খুলি আছে অকণমান আগত হয় তাতে অকল হেলমেট এক্সজষ্ট এনেকুৱা ধৰণৰ বস্তু আপোনাৰ পুৰা ফুলি ব্ৰেণ্ডেড থাকিব ফুলি ব্ৰেণ্ডত থাকিব হেলমেট পুৰা আপুনি যেনেকুৱা ভেৰাইটি ব্ৰেণ্ডেড থাকে আপুনি তেনেকুৱা হেলমেট পাই যাব আৰু লগতে আপোনাৰ যিবিলাক আপোনাৰ হেৰি থাকে আপোনাৰ ৰাইডিং গ্লোভছ থাকে ৰাইডিং আপোনাৰ শ্বুট থাকে ৰাইডিং গ্লোভছ ৰাইডিং শ্বুট আপোনাৰ ৰাইডিং জোতা এইবিলাক চব পাই যাব আপুনি চব পাই যাব নেক্সট মান্থ অপেনিং কৰি আছোঁ অপেনিং কৰিলে বাৰু মই আপোনাক জনাম এবাৰ সেইখন অপেনিঙত আপোনাৰ থাকিব অকল ব্ৰেণ্ডেড মানে অনলি ব্ৰেণ্ডত থাকিব মানে বেলেগ নাৰাখে অ'কে প্ৰব্লেমবিলাক পুৰা মানে হাই ফাই প্ৰব্লেম আছে এইটো বহুত সৰু ৰেয়াৰ হয় ডিউল টন্দৰ আপোনাৰ দুটাই এলইডি জ্বলিব কিন্তু আপোনাৰ হাই ফাই পাওঁ পোহৰ আৰু হাই ফাই পাৱাৰ একদম পোহৰত আপুনি ক'ব লাগিব ইমান ধুনীয়া পোহৰ হয় আৰু কিবা বেলেগ কোৱালিটি আছে ভেৰাইটি আছে আপোনাৰ হাজাৰ হাজাৰ কোৱালিটি পাব আপুনি এইবিলাক পাব আপুনি এইটো পাব 9 LED খুব ধুনীয়া হয় কম বেগ বস্তুটো লগাব পাৰে এইটো আপোনাৰ মিৰৰ হেণ্ডেল মিৰৰ হয় হেণ্ডেল মিৰৰ আপুনি চব বাইকতে লগাব পাৰে কিন্তু আপোনাৰ বাইকখনতো লগাব পাৰিব নৰ্মেল বাইকতো লগাব পাৰিব বুলেটতো লগাব পাৰিব এইটো হেণ্ডেল মিৰৰ কিমান ₹600 ফিটিং চিটিং গোটেইখিনি আমি কৰাই দিওঁ মানে আপুনি যদি মালটো আমাৰ পৰা লৈ লয় মানে ফিটিংটো প্ৰায়
ৰেট লোৱা নাযায় কেতিয়াবা কিছুমান হেভি হেভি কামতে লোৱা যায় মানে অ'কে আৰু যিবিলাক বাইকৰ আপোনাৰ ৱেৰেণ্টিত আছে মানে চাপ'জ আপোনাৰ গাড়ীখন লোৱা মানে দুটা মাহ হৈছে বা তিনিটা মাহ হৈছে গাড়ীখন ৰানিং কৰাই আছে তেখেতে তেখেতৰ কাৰণে আমি ফ্ৰী চাৰ্ভিচ কৰাই আছোঁ অকল মবিল আৰু ফিল্টাৰৰ পইচা দিলে হ'ল আপুনি আকৌ মানে চাৰ্ভিচিং লেবাৰ চাৰ্জ দিব নালাগে একো নালাগে এতিয়া আপোনালোকৰ প্ৰজেক্টত দেখাই আছোঁ মই বিটুতে দেখাই আছে তো আপোনালোকে চাব পাৰে খুব ধুনীয়া ধুনীয়া কণ্ডিশ্যনৰ ব্ৰেণ্ডেড মাল আপোনালোকে পাব ইয়াতে তো অকল বুলেটৰ আপোনাৰ প্ৰজেক্ট কৰা অ'কে লগালে মানে ইমান ধুনীয়া লাগিব গাড়ীখনৰ মানে ক'ব লাগিব লুকছ মানে মজা আহিব অ'কে বেলেগটো বেলেগ কালাৰ জ্বলিব মাজত বুলেটটো বেলেগ কালাৰ জ্বলিব এইটো বেলেগ কালাৰ জ্বলিব এইবিলাক জ্বলিব অঁ সেইটোও জ্বলিব সেইটোৰো বেলেগ মানে আৰু এটা বেলেগ কোৱালিটি দেখাইছে বিটুদাই এটো বহুত সাইডৰ বেৰিটো আপোনাৰ এই মানে বেলেগকে জ্বলে এটো ব্লুটুথ সিস্টেম হয় হয় এটো মানে ডিআরএলটো বেলেগকে জ্বলিব আপুনি মোবাইলতে কানেক্ট কৰিব পাৰিয়া মোবাইলতে কানেক্ট কৰিব পাৰিয়া মোবাইলতে কানেক্ট কৰি আপুনি বেলেগ বেলেগ বাইক চলাব পাৰে আৰু সাইডৰ লাইটটো বেলেগ আৰু মাজৰ লাইটটো বেলেগ তিন লাইটটো বেলেগ হয় এইটো আপোনাৰ 4500 মান লৈ যাব 4500 লৈ ফিটিং স্কিন গুটে কৰা যাব নেক্সট আকৌ এটা আইছো মেটিয়ৰ নিউ মডেল যিবিলাক মেটিয়ৰ আহিছে বৰ্তমান আপডেট ভাৰ্চন আজি ডেটত চলি আছে সেইবিলাকো মেটিয়ৰ হৈছে মেটিয়ৰ লিখা আছে সেইটো চেমে এতিয়া অলপ আগতে আপোনাক দেখালোঁ চেমে হৈ খালি বৰ্ডটো বেলেগ আছে মেটিয়ৰ হৈছে হয় লিখা এইটো বস লোকে এইটো বস লিখা আছে মুখৰে এটা দুটা তিনিটা চাৰিটা পাঁচটা এই তিনিটা আছে হয় মই স্ক্ৰীণত দেখাই দিছোঁ পাঁচটা প্ৰজেক্টৰ আছে ইয়াতে আপোনালোকে হয়তো স্ক্ৰীণত দেখিছে এইকেইটা এইকেইটা এইকেইটাই মেইন পোহৰত কৰে আৰু এইকেইটাই পোহৰত কৰে আপাৰ ডিপাৰ আৰু বস্তু এছটো আপোনাৰ এইটো পাৰ্কিঙত পাৰ্কিং ৰাইডিঙৰ আপুনি গ্লোভছ পাই যাব হয় ইয়াতে অকল মই চেম্পলৰ কাৰণে থৈ দিছিলোঁ আমাৰ ষ্টক বেলেগ কাৰণে ষ্টক বেলেগ থাকে মানে চেম্পলৰ কাৰণে চেম্পলৰ কাৰণে ৰখা আছে ষ্টকবিলাক চব বেলেগ বেলেগকৈ ৰখা আছে হয় আমি এইটো গ্লোভছ পাই যাব আপুনি 499 499 এনেকুৱা আছে বেলেগ বেলেগ আছে আপোনাৰ চব ৰাইডিং গ্লোভছ হয় আৰু আপোনাৰ ইয়াতে আছে এইবিলাক আছে কালাৰ বেলেগ বেলেগ পাই যাব চাইজ বেলেগ বেলেগ পাব এক্সেল এম এল গোটেইখিনি বেলেগ বেলেগ পাই যাব হয় আপোনাক এক্সজষ্ট দেখাই আছোঁ হয় এইডালক ডলফিন এইডালক ডলফিন চাইলেঞ্চাৰ হয় হায়েষ্ট বুলেটত আপোনাৰ বৰ্তমান বুলেট মাৰ্কেটত হায়েষ্ট চলা চাইলেঞ্চাৰ হৈছে ডলফিন হয় চেঞ্চৰ এইডাল আপোনাৰ এইটো মাৰি চালে গম পাব খুব ভাল কোৱালিটি হয় হাই কোৱালিটিৰ হয় এইটো আপোনাৰ ভিতৰত আপোনাৰ জালি আছে জালি আছে ইঞ্চন হয় হাৰ্লি কণ্ডিশ্যন আছে এটা আপুনি হাৰ্লি কণ্ডিশ্যন লগাব পাৰে আপোনাৰ কেনেকুৱা হয় বস্তুবিলাকৰ যেতিয়া আমি যিকোনো বস্তু যেতিয়া টু মাছ কৰি দিওঁ তেতিয়া বস্তুবিলাকৰ এটা চবৰে আপোনাৰ আপুনি যদি আপোনাৰ বাইকখনৰ যদি টু মাছ আপুনি মডিফিকেশ্যন কৰি দিয়ে তো আপোনাক পুলিচে ধৰাটো স্বাভাৱিক স্বাভাৱিক আপুনি যদি লাউড মানে বেলেগক অনিষ্ট কৰি পেলাই আপুনি নিজে কেতিয়া কৰিব লাগে আপোনাৰ বাইকখন যিমান মডিফিকেশ্যন কৰিব লগা আছে কৰক কিন্তু বেলেগক আপুনি অনিষ্ট কৰিব নোৱাৰে ডলফিন তাৰপিছত কোবলা এইবিলাক আমি বেছি ইউজ কৰোঁ মানে বেছি আৰু এইবিলাক আহিছে আপোনাৰ লেগগাৰ্ড লেগগাৰ্ডটো ইয়াতে আছে আৰু পিছফালেও ষ্টক আছে এইটো লেগগাৰ্ড আপোনাৰ BS4ৰ হয় এইটো BS4 বুলেটৰ বাইকৰ হয় এইটো আপোনাৰ 2 বছৰ ৱেৰেণ্টি পাই যাব উইথ ৰোপ ৰোপ লগত লাগি আছে ৰোপ আপুনি এক্সট্ৰাকৈ এড কৰিব নালাগে এক্সট্ৰাকৈ এড কৰিব কিছুমান আহে আপোনাৰ এক্সট্ৰা এড কৰিব লগা ৰোপো আছে মানে মানে লেগগাৰ্ড আছে ৰোপটো মানে এক্সট্ৰাকৈ লগাব লাগে ৰছীটো মানে আপোনাৰ বহুতে সেনেকুৱা হয় মানে ডিনাৰত লৈ পেলাই মানে কেনেকুৱা হৈছে আপোনাৰ আৰু এক্সট্ৰাকৈ ৰছী লগাবৰ কাৰণে আমাৰ তাত গুচি আহে তো সেইটোৰ কাৰণে এক্সট্ৰা 900 আৰু খৰচা হৈ যায় তেনেকৈ 900-800 এনেকুৱা খৰচা আৰু মানে আপুনি লেগগাৰ্ড লৈ যাম এইটো আপোনাৰ থ্ৰী ফেজ লেগগাৰ্ড এটা তিনিডাল তিনিডাল আছে এইডাল চাব পাৰে তিনিডাল আছে কিছুমানৰ এই মাজত ডাল নাথাকে অকল দুডাল আহে দুডাল আহে দুডাল আহে আৰু কিছুমানে বাটাৰফ্লাই টাইপ আহে মানে লেগগাৰ্ড বিভিন্ন ধৰণৰ কিছুমানে ছিংগল লেগগাৰ্ড আহে তো এইডাল সকলোতকৈ হেভি লেগগাৰ্ড তিনি থ্ৰী ফেজৰ হয় তো এইডাল আপোনাৰ যদি আপুনি ৰচি লগাব 900 মান খৰচা হৈ যায় এইডালত একদম এডেড আহিব আপুনি এইডাল বহুত সস্তীয়াত দি আছোঁ মই আপোনালোকে যদি মানে আপোনাৰ চেনেলত যদি জৰিয়তে আহে মানে মানে আমি 3,000-2,500 এনেকৈ বিক্ৰী কৰি আছোঁ আপোনাৰ যদি চেনেলৰ জৰিয়তে আহে মই 2,000 টকা দি দিম 2,000 টকা 2,000 টকা দি 2 বছৰ ৱেৰেণ্টি পাব ডিলাৰত সুধি ল'ব কিমান প্ৰাইচ আছে ডিলাৰত আধাৰৰ আধা দামত পাই আছে 2,000 টকাত মই আপোনাৰ এৰি দি আছোঁ 2,000 টকা আপোনাৰ গাড়ীখন 2018 চেনেকুৱা গাড়ী হ'ব লাগিব বিশ্বৰ গাড়ী হোৱাৰ পিছত তাৰ এইটো নহ'ব এইটো এলয় হৈ লয় এলয় হৈ আপোনাৰ এইটো ৰয়েল এনডিউৰাৰ হয় এইটো আপোনাৰ বৰ্তমান এনেকুৱা আপুনি যদি লগায় এলয় হৈ 2 বছৰ ৱেৰেণ্টি পাব ফিটিং লেবাৰ ভিতৰৰ আপোনাৰ গিয়েৰিঙৰ পৰা আৰম্ভ কৰি যিমান যি কাম হয় টায়াৰ দোকানত যায় টায়াৰ ৰিপ্লেচ কৰি আনি নতুনকৈ লগাই দিয়া
টায়ারটো নাথাকিব দে, আপোনাৰ পুৰণা টায়াৰটো এড কৰাই দিব ইয়াতে, যদি আপুনি চেঞ্জ কৰাব বিচাৰে সেইটো পইচাটো এক্সট্ৰাও টায়াৰটো কিনি আনিব লাগিব, নহ'লে আমাৰ লগত যাই পেলাই টায়াৰটো কিনি দিব লাগিব। হয়, টায়াৰ এডজাষ্ট কৰাই দিয়া, হয়, ভিতৰত বিয়েৰিং ভৰাই দিয়া, হয়, ভিতৰত গোটেইখিনি কাম মানে যিমান যি কাম আছে মানে আপোনাৰ এখনৰ লগত এড কৰি পেলাই যিখিনি কাম হয় গোটেইখিনি কাম কৰাই দিয়া আপোনাৰ 13,500। বেলেগ ডিজাইন যদি কাষ্টমাৰে ফটোত আপোনাক দেখাই দিয়ে সেই ডিজাইন আনি লগাই দিব পাৰিব, মানে খুব ভাল চলে আৰু বৰ্তমান চলি আছে মাৰ্কেটত, এইটো আপোনাৰ চিংগেল ডিজাইনৰ ইয়াতে আপোনাৰ ৰোগ এডেড কৰিব পাৰি, ৰোগ এড কৰিব পাৰি ইয়াতে, ইয়াতে কিছুমানে ৰচি লগাই পেলাই এক্সট্ৰাকৈ আৰু আপুনি কৰিব পাৰে, ভাল লাগে মানে লুকচটো ধুনীয়া লাগে, লুকচটো ভাল লাগে, মানে যেতিয়া মডিফিকেশ্যন কৰা যায় আপুনি হেণ্ডেল বাৰটো কম্পালচৰি চেঞ্জ কৰাই দিয়ে, গাড়ীখনৰ লুকচটো মানে পুৰা হাৰ্লে টাইপ লগা আৰু এইটো আহিছে আপোনাৰ ৰোগ এডেড টাইপ মানে ৰোগ টাইপ দেখিছে, এইটো ডিজাইনটোৱে এনেকুৱা ৰোগ টাইপ ডিজাইনটোৱে দেখো, খুব সুন্দৰ হৈছে বৰ্তমান আৰু পুৰা হেভি হয়, বহুত চলিছে বৰ্তমান মাৰ্কেটত আমাৰ, আৰু এইটো আছে আপোনাৰ তিনিটা কোৱালিটিৰ আছে, আপোনাৰ তিনিটা কোৱালিটি ডিজাইন বহুত ভেৰাইটিছ পাই যাব, এইটো এটা পাই যাব, এইটো এটা পাই যাব, চেম চেম এইটো কোৱালিটি মানে আপোনাৰ ডিজাইন বেলেগ, ডিজাইন বেলেগ, অ'কে, ডিজাইন বেলেগ, কোৱালিটি বেলেগ, প্ৰাইচটো কিমান মান আহিব এইবিলাকৰ? এইবিলাক আমাৰ তাত ফিটিং কৰে, ফিটিং কৰিলে আমি 1200 টকা ল'ব লাগিব, আৰু ফিটিং নকৰে তেতিয়া 800 টকা দিব লাগিব, ফিটিং কৰিলে 1200 টকা আৰু ফিটিং নকৰিলে 800 টকা, এইটো আপোনাৰ নিউ মডেল ৰয়েল এনফিল্ডৰ যিবিলাক হাণ্টাৰ আহিছে, হাণ্টাৰ আপুনি পাইছে চাগে, হাণ্টাৰ বাইকবিলাকৰ, হাণ্টাৰ বাইকৰ এইবিলাক চামগাৰ্ড হয়, হাণ্টাৰ বুলি কথা নাই, ৰেবনৰো চেম চামগাৰ্ড হয়, হাণ্টাৰৰো চেম হয়, মেটিয়ৰৰো চেম চামগাৰ্ড হয়, খালি আপোনাৰ ইয়াতে লিখা থাকে হাণ্টাৰ লিখা আছে, এইটো হাণ্টাৰলৈ আপুনি দেখিব পাৰিছে, এইটো হাণ্টাৰ লিখা আছে, দেখিছে এইটো হাণ্টাৰ লিখা আছে, ৱেৰেণ্টি 2 বছৰ পাব, আপোনাৰ কোৱালিটি হাইফাই, আপোনাৰ ইয়াতে হাণ্টাৰ লিখা আছে, কোৱালিটি হাইফাই, আপোনাৰ ৱেৰেণ্টি 2 বছৰ, আপুনি কোনো চিন্তা কৰিব নালাগে, অকল 1650 টকা, 1650 যিটো আপোনাৰ 3300 আপোনাৰ 3295 নে কি আমাৰ পি আছে ডিলাৰত, আৰু সেইটো ৰেটতে ডিলাৰত বিক্ৰী হয়, আপুনি সুধি ল'ব পাৰে, কিন্তু আপুনি আমাৰ তাতে 1650 টকাত অকল পাই যাব, 1650 টকা, আপুনি যদি চেট লয়, চাপ'জ আপুনি লেগ গাৰ্ড ল'লে, তাৰপিছত এইটো ল'লে, তাৰপিছত আপুনি গ্ৰীণ চেট ল'লে, এইবিলাক যদি একেলগে এড কৰাই লয় তাতো আকৌ ডিস্কাউণ্ট পাব 10%, তাতে আকৌ 10% ডিস্কাউণ্ট, এইখিনিতে লেবাৰটো কি আহি পেলাই কয় যে ভাইটি কামখিনি ভাল হৈছে বা বস্তুৰ কোৱালিটি আমি ভাল পাইছো, গেৰাণ্টিত আপুনি চলি আছে, এইখিনিতে আপোনাক সুধিব বিচাৰো, যদি আপোনাৰতো যিহেতু দোকানখন বহুত ডাঙৰ দোকান, তো যদি কোনোবা সৰু দোকানে মাল নিব বিচাৰে আপোনাৰ দোকানৰ পৰা, তেতিয়াহ'লে কি কথাই আছো, মাল মই দুধৰ গোৱালপাৰা মাল কথাই আছোঁ, হোলচেলত মাল কথাই আছোঁ, মোৰ 3খন আপোনাৰ হোলচেল দোকান আছে, এখন স্পৰ্টছৰে এখন দোকান আছে, আপুনি গম পাই আৰু এইখনৰো হোলচেল কথাই আছোঁ, আৰু এইখনৰো মাল আপোনাৰ লেগাৰ্ড চেগাৰ্ড মই প্ৰায় হোলচেল কথাই আছোঁ, লেগাৰ্ড হেলমেটটো আপুনি হোলচেল কথাতে পাই যাব, হেলমেটো আপুনি দিব পাৰে, হেলমেটো হোলচেল পাই যাব, হেলমেটটো এইখিনি বস্তু মই লাষ্ট দোকানত শ্ব' কৰিছোঁ, শ্ব' কৰা কাৰণে শ্ব' কৰা আছে, আপুনি মই নতুন দোকানখন অপেনিং কৰিলে গম পাব, তাতেও হোলচেল ৰেটত আপোনালোকে পাই যাব, মোটামুটি আপুনি ষ্টিল বাৰ্ড ভেগা এইবিলাক ভাল ভাল ডিস্কাউণ্টত আপোনালোকে হেলমেট উলিয়াই দিব পাৰে, তেতিয়া আহিলে মই আপোনাক কম বাৰু কিমান ডিস্কাউণ্ট উলিয়াই দিব পাৰিম, আৰু অপেনিং কৰাৰ আগতে আপোনাক মই নিশ্চয় এবাৰ জনাম, গতিকে সেইখিনি সেইখিনিতো আপুনি হোলচেল পাই যাব, ইয়াতো আপুনি লেগাৰ চেগাৰ আপুনি চাইলেঞ্চাৰটো ফুল্লি হোলচেল ৰেটত পাই যাব, কিন্তু আপুনি 12 পিচৰ ওপৰত ল'ব লাগিব, 10 পিচ 5 পিচ এনেকুৱা নহ'ব, 12 পিচৰ ওপৰত ল'ব লাগিব, প্ৰত্যেকটো কোৱালিটি আপুনি হোলচেলত পাই যাব, 12 পিচৰ ওপৰত ল'ব লাগিব, একদম আপোনাৰ ডাইৰেক্ট হোম ডেলিভাৰী, মানে য'ত আপোনাৰ দোকান আছে তালৈকে আপোনাক মই ডেলিভাৰী কৰাই দিম, মানে এইবিলাক হৈছে আপোনাৰ গ্ৰীল চেট, মই যে অকণমান আগতে ক'লো চেটত আহিলে আপোনাৰ গোটেইখিনি বস্তু যদি একেলগে লগাই আমি দি দিম, এইটো গ্ৰীল চেট চাই লওক, এইটো ৰয়েল এনফিল্ডৰ লগো লিখা আছে, এইটো আপোনাৰ পুৰা কাষ্টমৰ হয়, মানে প্লাষ্টিক নহয় দেই, বহুতে ভাবিব এইটো প্লাষ্টিক নেকি, কাষ্টমৰ এইটো পুৰা কাষ্টমৰ মাল, এইটো কাষ্টমৰ হয়, আপোনাৰ প্ৰাইচটো ইয়াৰে আহিব আপোনাৰ, যদি আপুনি
আৰু কিবা বেলেগ ডিজাইনৰ আছে? তো আকৌ বেলেগ ডিজাইন লাগিলে আপোনালোকে পাই যাব, বেলেগ ডিজাইন ভিতৰতে খুলি আছে, চাব পাৰে আপোনালোকে। যেটো আপুনি সিট কভার রয়্যাল এনফিল্ডৰ শোরুমত আপুনি 1600 টকা ভৰিব লাগে, এইটো সিট কভার 1600-1700 টকা লৈকে যায়। হয়, আমি 900ত দি আছে, অনলি 900। ওকে, সিট কভারৰ থিকটো চাবো, আহি পেলাই যদি বেয়া কোৱালিটি পায় মই গালি পাৰি গুচি যাব। ওকে, ইমান হাই ফাই কোৱালিটি হয় না, মাজত মানে 50 এ স্পঞ্জ আছে, বহুত হাই ফাই। এইটো আপোনাৰ যিটো মানে আপোনাৰ হেৰি আছে, ডিজাইন আছে, সেই ডিজাইনটো আপোনাৰ টোটেলি ইউনিক হয়। আৰু এই ইউনিক ডিজাইনটোৰ কাৰণে এইটো সিট কভার সকলোতকৈ বেছি বিক্ৰী হয় ৰয়্যাল এনফিল্ডৰ। মিলি ফেলে গোটেইখিনি বস্তু দেখালো বা সকলো বস্তু দেখুৱা নাই, মানে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। আপোনাৰ যদি সপোনৰ বাইকখন যদি ভালদৰে মডিফাইড কৰি ষ্টাইলিছ বনাব খোজে তেতিয়াহ'লে আহিব পাৰে। ডেছক্ৰিপশ্যনত নাম্বাৰ আছে, এড্ৰেছ আছে। তো আৰু আপোনালোকে এটা কথা কৈ দিওঁ, মই আপোনালোকে ভুল নকৰিব যে অকল ইয়াতে ৰয়েল এনফিল্ডহে মডিফাইড কৰা হয়, বেলেগ বাইক কৰা নহয়। তো দাদা কিবা ক'ব? বেলেগ বাইক নকৰোঁ আমি, অকল ৰয়েল এনফিল্ডে কৰোঁ। আৰু ছাৰ্ভিচিং মই অলপ আগতে আপোনাক ক'লোঁ যে ছাৰ্ভিচিংটো আপুনি ফ্ৰী ছাৰ্ভিচ মোটাতে আপোনালোকে গাড়ীখন যেতিয়ালৈকে আপোনাৰ শ্ব'ৰুমত ছাৰ্ভিচিং থাকে তেতিয়ালৈকে আপুনি মোটাতেও ফ্ৰী ছাৰ্ভিচিং পাই যাব। চেম আপুনি ৰয়েল এনফিল্ডত যিমান চাৰ্জ কৰে তাতকৈ আপুনি 100 টকা কমতে পাব। আৰু যিবিলাক গাড়ী মডিফিকেশ্যন থাকে সেইবিলাকৰ ৰেটবিলাক আপোনাৰ মডিফিকেশ্যন ৱাইজ বেলেগ বেলেগ থাকে। আমাৰ যদি আপোনাৰ এলয়েলবিলাক অলপ দামী লয় তেতিয়াহ'লে দামটো অলপ বেছি হৈ যাব। যদি ছাইলেঞ্চাৰ দামী লয় ছাইলেঞ্চাৰৰ দাম বেছি হৈ যাব। যিবিলাক বস্তু আপোনাৰ মানে হাই ৰেটত গুচি যায় তো ৰেঞ্জটোৰ ওপৰত ডিপেণ্ড কৰিব। কাষ্টমাৰৰ বাজেট হিচাপত আমি সেইবোৰ ৰিকুৱাৰমেণ্টটো আমি মানে পঠাই দিব। ওকে, এড্ৰেছটো জনাই দিব এবাৰ। এড্ৰেছটো আপোনাৰ বাটৰাত ৰয়েল এনফিল্ডৰ অপজিট, বাটৰাত আপোনাৰ বিশাল বিজয়নগৰৰ ফালৰ পৰা যদি আহে, গুৱাহাটী ফালৰ পৰা বিশাল মেগা মাৰ্কেট ক্ৰছ কৰি আহি আপুনি লাইফ ছেভ হস্পিটেল পাব। সেই হস্পিটেল ক্ৰছ কৰি আপুনি 20 মিটাৰমান আহিলে আপুনি পাই যাব ৰয়েল এনফিল্ড শ্ব'ৰুম। তাৰে অপজিট চাইডে আছে লক্ষ্মী বাইক পইণ্ট। আৰু যদি গোৱালপাৰা চাইডৰ পৰা, গোৱালপাৰা চাইডৰ পৰা আহিলে মোৰ এম এ মটৰ্ছটো ক্ৰছ কৰি আহি মানে অৰ্থাৎ ৰিলায়েন্স পেট্ৰল পাম্প ক্ৰছ কৰি আহি মোৰ এম এ মটৰ্ছটো পাব। এম বি ক্ৰছ কৰি আহি আপুনি ৰয়েল এনফিল্ড পাব। ৰয়েল এনফিল্ডৰ অপজিট চাইডে মোৰ দোকান। অ'কে, আৰু কিবা পাৰ্টছৰ ইনকোৱাৰী সুধি ইনকোৱাৰীৰ কাৰণে ফোন কৰিব পাৰিব আপোনাক বা বুলেটৰ কথা? এভেইলেবল পাৰ্টছ পাই যাব মোৰ তাতে, সব জেনুইনত পাব। অ'কে, সব জেনুইন হোলচেলাৰ মাৰ্কেটত পাই যাব, হোলচেলাৰ মাৰ্কেটত পাই যাব, সবখিনি পাই যাব আপোনাৰ যেনেকুৱা বিচাৰে সেনেকুৱা পাই যাব। আৰু কাষ্টমাৰৰ ৰিকুৱাৰমেণ্টৰ ওপৰত ডিপেণ্ড কৰে। তো গাইছ, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ফাৰ্ষ্ট টাইম আজি বাইকৰ ৱৰ্কশ্বপৰ ভিডিঅ' দেখুৱালোঁ আপোনালোকক। আশা কৰোঁ ভিডিঅ'টো ভাল পাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। জয় আই অসম।